কার্ডিয়াক এরেস্ট সেপ্টিসেমিয়া নে তেজর অভাব প্রকৃততে দেবেন দত্তর মৃত্যুর কারণ কি পরিয়ালর লোকর গুরুতর অভিযোগ প্রসেসটো যথেষ্ট পলম হয়েছে আর সেইখানি সময়তো এনেকুৱা নহয় যে আমি আরামত বহি আছো আমারও দৌড়াদৌড়ি লাগি গেছে নহয় বহুত কারণ বারে বারে আমি গম পাই আছো যে ব্লাডৰ রিকুইজিশন আহি গৈছে কিন্তু টেস্ট পোৱা নাই বিশিষ্ট চিন্তাবিদ দেবেন দত্তর মৃত্যুক লৈ এবাৰ পৰিয়ালৰ লোকে তুলিছে গুৰুতৰ অভিযোগ সঠিক সময়ত দেবেন দত্তক তেজ যোগান ধৰা নাছিল GMCHয়ে ছঘণ্টা পলমকৈ তেজ দিছিল GMCHয়ে আই চিউত থকা দেবেন দত্তক পুৱা 10 বজাত বিচৰা তেজ দিয়া হৈছিল গধূলি 5 বজাতে কাৰণ GMCHত মজুত নাছিল এই পজিটিভটা পৰিয়ালৰ লোকে অন্য ঠাইৰ পৰা ব্লাড অনাৰ কথা উল্লেখ কৰিছিল কিন্তু সেই তেজ লোৱাৰ কথা GMCH কৰ্তৃপক্ষই অস্বীকাৰ কৰিছিল বুলি মন্তব্য প্ৰয়াত দেবেন দত্তৰ কন্যা সংযুক্তা দত্তৰ কিন্তু একেটাই বস্তু যদি কালি এজন ধৰক এনেকুৱা পেচেণ্ট আহিলে হয় যাৰ বোলে এক্সিডেণ্ট হৈ পেলাই ইমান বেছি তেজ ওলাই গৈছে যে যাক ইমিডিয়েটলি ব্লাড সেইটো কাৰণেই লাগে তেতিয়াও প্ৰথম একেটা অৱস্থাতে পৰিলে আনকি পুত্ৰ সমুদ্ৰগুপ্ত দত্তয়ো GMCHৰ চিকিৎসাত ব্যাপক গাফিলতি হোৱাৰ অভিযোগ তুলিলে একজন ঘৰৰ পৰিয়ালৰ সদস্য বেলেগ বেলেগ কাম আমি কৰি আছোঁ গতিকে সেইখিনি সময়ত ব্লাড বেংকৰ এজন মানুহ ঘূৰি তেওঁ গৈ আছে তেজখিনি তেওঁৰ পৰা কালেক্ট কৰোঁতে যথেষ্ট ইফালে GMCH কৰ্তৃপক্ষই সমগ্ৰ বিষয়টো তদন্ত কৰি দেবেন দত্তৰ মৃত্যু সন্দৰ্ভত যি মন্তব্য কৰিছিল তাক লৈও এতিয়া প্ৰশ্ন উত্থাপন হৈছে তদন্তৰ বাবে গঠন কৰা 4 জনীয়া কমিটিয়ে দিয়া প্ৰতিবেদন আচলতে কিমান সত্য মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট